এক জঘন্য কাহিনী, তেজিমলাৰ কাহিনীৰ দৰে বিশংস কাহিনী নহয়, এয়া জীয়া বাস্তৱ। পাঁচ বছৰীয়া সন্তানক অকথ্য নিৰ্যাতন, পাঁচ বছৰীয়া সন্তানৰ গুপ্তাংগ পৰ্যন্ত জ্বলাই দিয়া পিতৃ মাতৃক গ্ৰেপ্তাৰ। জন্মৰ পাছৰে পৰাই দুৰ্ভাগ্যই লগ এৰা নাই পাঁচ বছৰীয়া শিশুটিৰ। এবছৰ বয়সতে শিশুটিক নিথৰুৱা কৰি বেলেগ সংসাৰ পাতিলে মাতৃয়ে। পৃথিৱীখন চিনি নাপাওঁতে অকলশৰীয়া হোৱা কন্মানটিক তুলি ল'লে আইতাকে। সন্তানৰ দায়িত্ব নোহোৱাত উদঙীয়া হোৱা নাৰায়ণ সাহাই চপাই আনিলে আন এগৰাকী মহিলাক। তাৰ পাছতেই এদিন আইতাকৰ কোলাৰ পৰা টানি সন্তানক ঘৰ পোৱালেহি নাৰায়ণ সাহাই। কিন্তু ছমাহৰ পাছত ঘূনীয়া অৱস্থাত শিশুটিক উদ্ধাৰ কৰিবলগা হ'ল আইতাকে। মৰমৰ নাতিনীয়েকৰ অৱস্থা দেখি আইতাকে মুছলপুৰ থানাত শিশুটিৰ পিতৃ মাতৃৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। ৰাতি কাজিয়া কৰি লৈ গৈছিল, জন্ম কাৰ্ড চাতে দি এই নতুন কেৰিটো আনি লৈ গৈছিল। তাৰপাছত আৰু দোকান কৰি আছোঁ, তিতে গাঁৱৰ মানুহ সকলা সবিতাই বোলে পেহী পেহী হেৰি চলিটো লৈয়া, চলিটো পুৰি দিছে নে অৱস্থাটো বেছি আছে। এতিয়া সিটো ল'ৰাটো কৈ আছে দহজনে মিলি পুৰা বুলি। পাঁচ বছৰীয়া সন্তানক মাৰপিট কৰাৰ উপৰিও গুপ্তাংগ জ্বলাই দিয়া পিতৃ নাৰায়ণ সাহাৰ লগতে সতীয়া মাতৃক গ্ৰেপ্তাৰ কৰিলে মুছলপুৰ আৰক্ষীয়ে। অৱশ্যে গ্ৰেপ্তাৰৰ পাছত সতীয়া মাতৃৰ ওপৰত সমস্ত দুখ জাপি দি সাৰি যোৱাৰ চেষ্টা চলালে পিতৃ নাৰায়ণ সাহাই। মই তোক জ্বলোৱা নাই, ঘৰত নাছিলোঁ। মাইকীয়ে তাকে ক'লে যে কুকাৰত লাগিছিল বুলি। মই আহি পেলাই গম পালোঁ, মই দোকান কৰোঁ, ৰাতিপুৱাই ওলাই যাওঁ। সম্প্ৰতি ভুক্তভোগী শিশুটিক শিশুগৃহত ৰাখি চিকিৎসাৰ ব্যৱস্থা কৰিছে আৰক্ষী প্ৰশাসনে। পাঁচ বছৰীয়া সন্তানটিক খুদ পিতৃৰ লগতে সতীয়া মাতৃয়ে নিৰ্যাতন চলোৱাৰ বাতৰি শুনা মাত্ৰকে গাৰনোম সিঁয়ৰি উঠিছে ৰাইজৰ। মুছলপুৰৰ পৰা মনোহৰ ৰাজমুখী ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।